প্ৰখ্যাত উদ্যোগপতি ৰতন টাটাৰ দেহাৱসান মুম্বাইৰ ব্ৰিজ কেণ্ডি হস্পিটেলত শেষ নিশ্বাস ত্যাগ মৃত্যুৰ সময়ত ৰতন টাটাৰ বয়স আছিল 84 বছৰ টাটাৰ মৃত্যুত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ লগতে দেশজুৰি কৰ্চা মুম্বাইৰ বাৰ্লিত বিয়লি শেষকৃত্য সম্পন্ন হ'ব প্ৰখ্যাত উদ্যোগপতিগৰাকীৰ প্ৰখ্যাত উদ্যোগপতি ৰতন টাটাৰ মৃত্যু দেশৰ বাবে এটা বৃহৎ ক্ষতি ৰতন টাটাৰ উদ্যোগত ৰাজ্যত একাধিক কেন্সাৰ হস্পিটেল স্থাপন 27,000 কোটি টকাৰ প্ৰকল্পৰে জাগীৰোডত গঢ়ি উঠিছিল ছেমি কণ্ডাক্টৰ প্ৰকল্প 2021 চনত টাটালৈ আগবঢ়োৱা হৈছিল প্ৰথম সৰ্বোচ্চ অসামৰিক সন্মান অসম বৈভৱ বিশিষ্ট সাহিত্যিক শশী ফুকনৰ চিকিৎসাৰ দায়িত্ব গ্ৰহণ ৰাজ্য চৰকাৰৰ জি এম চি এইচৰ আই চিউত ভৰ্তি বিশিষ্ট সাহিত্যিকগৰাকী হৃদৰোগত আক্ৰান্ত হৈ জি এম চি এইচত চিকিৎসাধীন শশী ফুকন বিস্ময় আৰু প্ৰিয় সখীৰ প্ৰতিষ্ঠাপক সম্পাদক শশী ফুকন সাবিত্ৰী জিন্দালে সমৰ্থন কৰিব বিজেপিক হাৰিয়ানা তিনি নিৰ্দলীয় প্ৰাৰ্থীয়ে সমৰ্থন জনাব ভাৰতীয় জনতা পাৰ্টীক সাবিত্ৰী জিন্দালৰ লগতে দেবেন্দ্ৰ কাদিয়ান ৰাজেশ জুনেও সমৰ্থন কৰিব বিজেপিক 8 অক্টোবৰত হাৰিয়ানাৰ নিৰ্বাচনৰ ফলাফল ঘোষণা হৈছে আজি সপ্তমী দুৰ্গদিনাখিনি দেৱী দুৰ্গাক আৰাধনা কৰিছে ভক্তই চমৎকাৰী মণ্ডপে মণ্ডপে সমাহাৰ ঘটিছে আলোকসজ্জাৰ শাৰদ উৎসৱক লৈ উজনি নামনিত পাৰাপাৰহীন উৎসাহ আনন্দৰ লহৰ